অসমত লকডাউনৰ সময়সীমা বৃদ্ধিৰ সিদ্ধান্ত ল'ব কেন্দ্ৰই। সময়সীমা বৃদ্ধি হলেও কিছু ক্ষেত্ৰত থাকিব শিথিলতা। এই ক্ষেত্ৰত জিলা উপায়ুক্তসকলে ল'ব পাৰিব সিদ্ধান্ত। মন্ত্ৰী গোটৰ বৈঠকৰ পিছতে জনালে হিমন্ত বিশ্ব শৰ্মাই। 13 এপ্ৰিলৰ পুৱা অনুষ্ঠিত হ'ব সোণোৱাল কেবিনেটৰ বৈঠক। লকডাউনৰ সময়সীমা বৃদ্ধিৰ ওপৰত হ'ব আলোচনা। দৰিদ্ৰ পৰিয়ালকহে দিয়া হ'ব চৰকাৰী সাহায্য। ৰাজ্যৰ শেহতীয়া পৰিস্থিতিৰ সন্দৰ্ভতো আলোচনা কৰা হৈছে এই বৈঠকত। পুনৰবাৰ জনাইছো, অসমত লকডাউনৰ সময়সীমা বৃদ্ধিৰ সিদ্ধান্ত ল'ব কেন্দ্ৰই। সময়সীমা বৃদ্ধি হলেও কিছু ক্ষেত্ৰত থাকিব শিথিলতা। এই ক্ষেত্ৰত জিলা উপায়ুক্তসকলে ল'ব পাৰিব নিজাববীয়া সিদ্ধান্ত। মন্ত্ৰী গোটৰ বৈঠকৰ পিছতে এই কথা অৱগত কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। যে সম্পূৰ্ণ লকডাউনৰ পৰিৱেশ এটা ৰাজ্যখনত সম্ভৱ নহ'ব, কাৰণ যদি আমি সম্পূৰ্ণ লকডাউন কৰিব যাওঁ, আমি অহা মাহত আমাৰ যিটো পৰিৱেশ হ'ব, আমাৰ পাব্লিক ডিষ্ট্ৰিবিউশ্যন ব্যৱস্থাই হওক, অমুকে হওক, এই গোটেইবিলাকে সম্পূৰ্ণ লকডাউনৰ পৰিৱেশ এটা আমাক সমৰ্থন নকৰে। কিন্তু আমাৰ কেবিনেটত এইটো সিদ্ধান্ত হৈছে যে আমি এটা চৰ্ত সাপেক্ষে লকডাউনৰ এটা পলিচি আমি কেন্দ্ৰীয় চৰকাৰক জনাইছোঁ, যিটোত কিছু ক'ৰবাত ৰিলাক্সেশ্যন থাকিব, ক'ৰবাত ৰিলাক্সেশ্যন নাথাকে। আৰু মোটামুটি আমাৰ পৰামৰ্শটো ভাৰতবৰ্ষৰ আন ৰাজ্যৰ লগত একে। মিডিয়াত কি ওলাইছে মই নাজানো, কিন্তু মহাৰাষ্ট্ৰ, তেলেংগানা সকলোৱে কি দিছে, কি কাগজ দিয়া নাই, এইটো মিডিয়াত কোনেও দেখা নাই। কিন্তু আমি গম পোৱা মতে মোটামুটি আমি যিখিনি কথা কৈছোঁ, ভাৰতৰ আন ৰাজ্যবিলাকেও একেখিনি কথাই কৈছে। 13 তাৰিখে ৰাতিপুৱা আমাৰ কেবিনেট হ'ব। 15ৰ পৰা কি হ'ব লাগে সেই কথাটো 13 তাৰিখে ৰাতিপুৱা আমি গম পাম, তাৰ আগতেই কেন্দ্ৰীয় চৰকাৰৰ পৰা গম পাব। গতিকে কিছুমান বস্তু আগত সুধি থাকিলে উত্তৰ নলয়। বিভিন্ন বিশেষজ্ঞ কমিটি বহি আছে, টাস্ক ফ'ৰ্চ বহি আছে, তেওঁলোকে কি সিদ্ধান্ত ল'ব সেইটো আগতীয়াকৈ অনুমান কৰাটো উচিত নহয় বা অনুমান কৰিব চেষ্টা কৰাটো উচিত নহয়। মই ভাবোঁ যে আজিৰ পৰিৱেশত আমি একোৱে কৰিব নালাগে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওপৰত আস্থা পোষণ কৰি আমি অপেক্ষা